সো বন্ধুসকল আপোনালোকে আৰচি নহলে ড্ৰাইভিং লাইসেন্স দুটাই ভাৰ্চুৱেল আইডি বনাব পাৰে সো আপোনালোকে এপছ এটা ডাউনলোড কৰিব লাগিব প্লে ষ্টৰৰ পৰা প্লে ষ্টৰত যাব যাইকিনে এম পৰিবহন সাৰ্চ কৰিব কৰাৰ পিছত এটো ইনষ্টল কৰি ল'ব এম পৰিবহন এটো ইনষ্টল হৈ আছে এটো ইনষ্টল কৰাৰ পিছত আপোনালোকে আপোনাৰ যেটো মোবাইল নাম্বাৰ আছে মোবাইল নাম্বাৰটো দিকিনে ইয়াতে মানে সাইন আপ কৰিব লাগিব আৰু আপোনালোকৰ যদি অলৰেডি ৰেজিষ্টাৰ থাকে ইয়াতে আপনার নাম্বার দিকিনে ডাইরেক্ট লগ ইন হব পারিব সো এটো ইনষ্টল হব দিয়ক ইনষ্টল হৈ আছে অলপ টাইম ল'ব ইনষ্টল কৰাৰ পিছত মই দেখাই আছো আপোনাৰ আৰচি আৰু ড্ৰাইভিং লাইসেন্স কেনেকৈ ভাৰ্চুৱেল আইডি বনাব পাৰি সো আহি গ'ল খুলি গ'ল এইটো এপছটো স্কেপ কৰি দিব ল্যাঙ্গুৱেজটো চুজ কৰিব ইংলিছ ল্যাঙ্গুৱেজটো চুজ কৰিব ইয়াতে ওকে কৰি দিব কোৱাৰ পিছত আপোনালোকে লেফট সাইডত যাব যাইকিনে সাইন ইন আছে সাইন আপ কৰিব আপোনালোকৰ যদি ৰেজিষ্টাৰ নাথাকে মোৰ অলৰেডি সাইন ইন আছে সেইকাৰণে মই ডাইৰেক্ট মোৰ নাম্বাৰ দিকিনে লগ ইন হৈ যাম সো ওটিপি আহি গৈছে মোৰ মোবাইলত ওটিপিটো মাৰিকিনে মই লগ ইন হ'ম সো লগ ইন হৈ গ'ল সো ইয়াৰ পিছত মই আৰচিত মাই আৰচিত যাম মাই আৰচিত যাইকিনে ক্ৰিয়েট এ ভাৰ্চুৱেল আইডি তলত লিখা আছে ইয়াতে মই ক্লিক কৰি দিম ক্লিক কৰি দিকিনে মই আৰচি নাম্বাৰ যেটো আছে আৰচি নাম্বাৰটো ইয়াতে মাৰি দিম আৰচি নাম্বাৰটো আপোনালোকৰ হেৰিটোত আছে আপুনি হেৰি কৰি ল'ব আৰচিটো ওলাই লৈকিনে আৰচি নাম্বাৰটো ইয়াতে মাৰি দিব তাৰপিছত ওকে ক্লিক কৰি দিব দিয়াৰ পিছত আপোনালোকৰ পুৰা আৰচিৰ যিমান ডিটেইলছ আছে পুৰা আহি যাব ইয়াতে আপোনাৰ এড টু ডাউনলোড ভাৰ্চুৱেল আৰচি ইয়াতে ক্লিক কৰিকিনে আপুনি ডাউনলোড কৰিব পাৰিব ইয়াতে আপোনাৰ আৰচিৰ যেটো সিএস অৰ ইঞ্জিন নাম্বাৰ যেটো আছে লাষ্টৰ যেটো চাৰিটা অংক নাম্বাৰ হেতু নাম্বাৰ দেখিনে ইয়াতে ভেৰিফাই কৰিব লাগিব আপোনাৰ আৰচি চাওক সিএস নাম্বাৰ আৰু সিএস নাম্বাৰ আৰু ইঞ্জিন নাম্বাৰ চাৰিটা আছে সো ইয়াতে ক্লিক কৰি দিলো দিয়াৰ পিছত ওকে সো আপোনাৰ আহি গ'ল ইয়াতে বাৰকোডটো আহি গ'ল আপোনাৰ পুৰা ডিটেইলছটো আহি গ'ল সো এইটো ডাউনলোড কৰি ৰাখি দিয়ক আৰু বাৰকোডটো আপুনি যতে যাব ইয়াতে স্ক্যান কৰিলে আপোনাৰ পুৰা ডিটেইলছটো আহি যাব মানে বাৰকোডটো লৈকিনে আপুনি কৰবা যদি কামত লগাব পাৰে বাৰকোডটো মাৰিলে হৈ যায় আপোনাৰ আৰচি নাথাকিলে হ'ব আপোনাৰ লগত যদি আৰচি নাথাকে এই কোডটো মাৰিলে আপোনাৰ ডিটেইলছটো আহি যাব সো আৰচিটো মই হৈ গ'ল এটা ডিএল মই কৰি আছো ডিএলত যাইকিনে আপোনাৰ ইয়াতে ডিএলৰ যেটো আছে আপোনাৰ নাম্বাৰ আছে ডিএল নাম্বাৰটো মাৰিব ডিএল নাম্বাৰটো ইয়াতে মাৰিকিনে আপুনি কি কৰিব চাৰ্জত ক্লিক কৰি দিব ওকে ক্লিক কৰি দিব দিয়াৰ পিছত আপোনাৰ ডিএলৰ পুৰা ডিটেইলছ আহি গ'ল ইয়াতে ডেট অফ বাৰ্থ আপোনাৰ দি দিব দিকিনে ওকে কৰি দিব ওকে আপোনাৰ পুৰা ডিটেইলছটো আহি গ'ল ডিএলৰ সো এটো সেভ কৰি ডাউনলোড কৰি ৰাখি দিয়ক সেম যেনেকৈ আৰচি কৰিছিলে তেনেকৈ ডিএল তেনেকৈ কৰিব পাৰি সো আজিৰ ভিডিওটো ইমানেই আছিল থ্যাংক ইউ সো মাচ